নমস্কাৰ বন্ধুসকল, অন্য এটা ভিডিঅ'লৈ স্বাগতম জানাইছোঁ। বন্ধুসকল, ভিডিঅ'টো আজি খুবেই গুৰুত্বপূৰ্ণ হ'ব। আপোনালোকে সকলোৱে ভিডিঅ'টো চাব আৰু শ্বেয়াৰ কৰি দিব, যিহেতু আমি গাড়ী সকলোৱে মানে চলাওঁ। আমাৰ দাদাসকলে সকলোৱে গাড়ী চলাই দিয়ে। মানে মই আজি যাই আছোঁ গোবৰ্ধন। তাত মানে জেগা অলপ এনেকুৱা জেগা আছে, মানে আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টোৰ জৰিয়তে। মানে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকোঁ, স্কিপ নকৰাকৈ। জাগাখিনি এইখিনি হৈছে, এইখিনি মানে মানে গোবৰ্ধনৰূপে গোবৰ্ধনৰ মানে চকু এৰি ফেলে মানে এইখিনি এইখিনিত মানুহ চানুহ একেবাৰে মানে নাই। দেখিবলৈ পাইছোঁ জেগাখিনিৰ কথা যোনে যোনে জানেতো গমেই পাই আছে আপোনালোকে ক'ত আছোঁ মই। মানে গাইজ, এইখিনি এটা মানে আপোনালোকে সাৱধান, মানে এইখিনি এটা গাড়ী চলাওঁতে মানে মানে অলপ আগত এটা শনি মন্দিৰো আছে, যিটো এইখিনি এটা এক্সিডেণ্ট হৈ থাকে। এটা শনি মন্দিৰ বনাইছে আপোনালোকে, এইখিনি এটা ভালকৈ মানে এইখিনি এটা এক্সিডেণ্ট হ'লে মানে গাইজ মাই বুলি মাত দিলেও মানে মানুহ নাপাব। এইখিনি এটা এনেকুৱা জেগা, মানে ফ্ৰী জেগা এইখিনি হয় যদিও জেগা আপোনালোকে ভিডিঅ'টো যাৰাই দেখুৱাম বুলি ভাবিছোঁ। আজি আপোনালোকে সচেতন হ'লে মানে যিটো মানুহ চানুহ নাই, এইখিনি এটা মানে খুবই মানে সংঘটিত হৈ থাকে। আপোনালোকে কৈছোঁ জেগাখিনি দেখুৱাইছোঁ। মানে গাইজ দেখিবলৈ পাইছে মানে জেগাখিনি এইখিনিয়ে হয়, মানে মানে এইখিনিতে মানে গাড়ী এক্সিডেণ্ট বহুতেই হয়। মানে আৰু যোনে যোনে ভিডিঅ'টো চাই আছে গমেই পাই আছে কোনখিনি হাতত আছোঁ মই। মই ইয়াতে আছোঁ বৰ্তমান গোবৰ্ধন পাৰ হৈ পেলাই, মোটামুটি এইখিনি ইয়াত চেপেনা হিল বুলি কয়। গোবৰ্ধন পাৰ হৈ পেলাই শালবাৰীটো যি আছে টাইনিংটোৰ লগত মানে এইখিনি হাতত হয়, যিহেতু বকো গোৱালপাৰা যাব পাৰি এইটো এইখন ৰাস্তাইদি। আৰু চুকবাৰী আপডাউন হয় মানে মানে এইখিনি হাততে মানে এক্সিডেণ্ট মানে এক্সিডেণ্ট হৈ থাকে। আৰু গাইজ এটা ৰিকুৱেষ্ট কৰিছোঁ, মানে এইখিনি হাতত গাড়ী চলাওঁতে মানে এইখিনি হাতত যিহেতু আমি কৰি দিব নালাগে মানে এইখিনি হাতত। তাত খুব আমি বহুতৰ মুখৰকৈ কোৱা শুনা পাওঁ মানে এইখিনি হাতত খুব কৰি দিলে মানে খুবেই এটা মানে বেয়া আৰু মানে এইখিনি হাতত দিব নালাগে। এইখিনি মানিলেই অলপ সকলোকে কৈছোঁ, মই দাদাসকলক ড্ৰাইভৰ দাদাসকলক কৈছোঁ, যিহেতু আগতে ৰেজিষ্টাৰ আছে মানে এইটো এইখিনি হাত খুব ৰ'দ দি আছে মানে আজি। হ'লেও আপোনালোকক ভিডিঅ'টো দ্বাৰা এইখিনি কওঁ আজি, যিহেতু সকলোৰে এখন পৰিয়াল আছে গাইজ। আপোনালোকক সকলোকে ৰিকুৱেষ্ট কৰি কৈছোঁ মানে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আজি। দেখি আছোঁ আপোনালোকক, মই চাই এটা এই ভিডিঅ'টো কৰিছোঁ। আগত মানে এটা শনি মন্দিৰ আছে আগত, মানে এইখিনি এটা খুবেই এক্সিডেণ্ট হৈ থাকে গাইজ। মানে এইখিনি এটা মানুহ চানুহ নাই, মানে এইখিনি এটা খুব এটা মানে ভয়ংকৰ জেগা। ৰাতি হ'লে মানে এইখিনি এটাত অকলে মানুহ নাহেই। আগত যাই আছোঁ, জেগাখিনি একেবাৰে বেয়া তাৰমানে। একদম ৰিকুৱেষ্ট কৰি কৈছোঁ মানে এইখিনি হাতত থৈছোঁ নেখেলাব, মানে যাওঁতে অলপ ভালকৈ যাব এইখিনি হাতত। মানে আহি আহি দাদা এজনক লগ পালোঁ মানে, কিবা হৈছে চাগে গাড়ী কিবা হৈছে নেকি? অঁ সি হৈছে তাৰমানে। অঁ ক'ত ঘৰ আপোনালোকক? অঁ মানে অঁ মানে এইখিনি বেয়া জেগা বুলি গম পায়নে আপুনি? অঁ মানে যিহেতু আপুনি এটা ড্ৰাইভাৰ হয় মানে কি ক'ব ৰাইজক, মানে এইখিনি হাতত কি ক'ব, মানে খুব এক্সিডেণ্ট হৈ থাকে মানে এইখিনি হাতত। অঁ অঁ মানে ৰাইজ মানে যিহেতু আজিকালি চবেই মানে গাড়ী চলাই, মানে ৰাইজক কি ক'ব আপুনি, মানে মানে কি ক'ব, ৰিকুৱেষ্ট কৰিব মানে এইখিনি ইয়াত গাড়ী চলাৰ কাৰণে? ঠিকে আছে ঠিকে আছে, আপোনাক লগ পাই পেলাই ভাল লাগিল, ঠিকে আছে। ভালকৈ গাড়ী চলাব দে, ঠিক আছে। গাড়ী গৈ তাৰমানে কি ঠাণ্ডা হ'ব তাৰ কাৰণে দিছে ইয়াতে? অঁ ঠিকে আছে ঠিকে আছে। গাড়ী দেখিব পাৰিছে দাদা এজনৰ লগত কথা পাতিলোঁ, আৰু এইখিনি ইয়াতো গাড়ী ৰখাইছে মানে খুব মানে ভয়ানক হয় এইখিনি জেগাখিনি। আপোনালোকে এইখিনি ইয়াতো প্লিজ মানে ভালকৈ গাড়ী চলাব এইখিনি ইয়াতো, মানে গোবৰ্ধন পাৰ হৈ গ'লে মোটামুটি মোটামুটি বেছি আহিব নালাগে। শালবাৰীটো যি আছে শালবাৰীটোৰ এইখিনি ইয়াতো টাইনিং এটা আছে মানে টাইনিটোৰ এইখিনি হাততে মানে গাড়ী এক্সিডেণ্ট মানে হৈ থাকে। আগত এটা শনি মন্দিৰো আছে, মন্দিৰটো তাকেলৈকে নাযাওঁ মই। অন্য এটা ভিডিঅ' লগ পাই আছোঁ গাইজ, সকলোৱে ভালে থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, খুব গুৰুত্বপূৰ্ণ ভিডিঅ'টো। অন্য এটা নতুন ভিডিঅ' লগ পাই আছোঁ।